Welcome my YouTube channel. Hi friend, মই আজি আপোনালোকৰ ওচৰলৈ নতুন ভিডিও এটি লৈ আনিছো। আপোনালোকে যদি YouTube ভিডিওত ইন স্ক্ৰীন লগাব নাজানে, মোৰ ভিডিওটো আজি অলপ নকৰকে শেষলৈকে চাই থাকিব। তেন্তে ভিডিওটি আৰম্ভ কৰো। মই এটা মোৰ ভিডিওত ইন স্ক্ৰীন লগা নাই, ভিডিওটো প্লে কৰি দেখুৱাই দিছো। ইন স্ক্ৰীন লগা ভিডিওটো মোৰ চেনেলত যাই ইন স্ক্ৰীন লগা ভিডিওটো দেখুৱাই দিছো, চাই থাকিব। মোৰ চেনেলটো ইয়াত সাৰ্চ কৰি দিলো। মোৰ চেনেল আইকন চেনেল ক্লিক কৰি দিলো। ক্লিক কৰাৰ পিছত ইয়াত মোৰ ভিডিওটো ইন স্ক্ৰীন লগা নাই। এইটো ভিডিওত ইন স্ক্ৰীন লগা, চাই থাকিব। চাব ভিডিওটো অলপ শেষলৈকে কাটি দিওঁ। চাব পাৰে এইটো ভিডিওত মই ইন স্ক্ৰীন লগা নাই। এইটো ভিডিওত ইন স্ক্ৰীন লগাই দেখুৱাই দিম। ডাইৰেক্ট শেষ হৈ গৈছে ভিডিওটো। ইন স্ক্ৰীন লগাব হ'লে আপুনি প্ৰথমতে ক্ৰম ব্ৰাউজাৰ এপ্লিকেশ্যনটো ওপেন কৰি ল'ব লাগিব। লোৱাৰ পিছত আপুনি ইয়াত সাৰ্চ কৰি দিব পাৰে youtube.com, নহ'লে ডাইৰেক্ট ইউটিউবত ক্লিক কৰি দিব পাৰে। আপুনি ওপৰত 3 ডটত ক্লিক কৰি ইয়াত দেখা পাব ডেস্কটপ সাইট ওপেন কৰি ল'ব। লোৱাৰ পিছত আপোনাৰ প্ৰফাইলত যাব। প্ৰফাইলত যোৱাৰ পিছত আপুনি ইয়াত চেনেলত ক্লিক কৰি দিব। চেনেলত ক্লিক কৰি দিয়াৰ পিছত আপুনি ইয়াত দেখিব কাষ্টমাইজ চেনেলত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত আপুনি অলপ টাইম ৱেইট কৰিব লাগিব। ৱেইট কৰাৰ পিছত আহি যাব। আপুনি ইয়াত ওপৰত দেখিছে 2 নম্বৰ অপশ্যন, 2 নম্বৰ কন্টেন্ট ক্লিক কৰি দিব। ক্লিক কৰি দিছে আপোনাৰ যিমান ভিডিও আছে আহি যাব সব। মই এইটো ভিডিওত ইন স্ক্ৰীন লগোৱা নাই, এইটো লগাই দেখুৱাই দিছো। ইয়াত আপুনি ইন স্ক্ৰীনত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত আপুনি ইয়াত দেখা পাব। আপুনি ইয়াত যিকোনো এটা সিলেক্ট কৰি ল'ব পাৰে। মই এইটো সিলেক্ট কৰি ল'লো। লোৱাৰ পিছত আপুনি ইয়াত 3 অপশ্যনটো ওকে কৰি দিব। দিয়াৰ পিছত আপোনাৰ ভিডিওত আপুনি যিকোনো ভিডিও ইন স্ক্ৰীনত লগাব পাৰে। মই এইটো ভিডিও ইন স্ক্ৰীনত লগালো। আপুনি ভিডিওটো অলপ ডাঙৰ কৰি দিব। ডাঙৰ কৰি দিয়াৰ পিছত চেনেলটো ভালকৈ লগাই দিব। চেনেলটো ভালকৈ মিলাই দিলো। তাৰপিছত আপুনি ওপৰত চেভ কৰি দিব। হৈ গ'ল আপোনাৰ ইন স্ক্ৰীন লগোৱা ভিডিও। মই ভিডিওটোত ইন স্ক্ৰীন লগোৱা ভিডিওটোত মই প্লে কৰি দেখুৱাই দিছো, চাই থাকিব। মোৰ চেনেলত যালো। চেনেলত যোৱাৰ পিছত মই লগোৱা নাছিলো। এইটো ইনষ্টাগ্ৰাম একাউণ্ট ৰেকভাৰ ভিডিওটোত ইন স্ক্ৰীন লগাইছো, চাই থাকিব। এইটো ভিডিওত ক্লিক কৰিলো। চাওক মই অলপমান শেষলৈকে কাটি দিছো। চাব এইটো ভিডিওত মই ইন স্ক্ৰীন লগোৱা নাছিলো, এতিয়া লগালো। হৈছে না নাই চাব। চাওক এইটো ভিডিওত মই ইন স্ক্ৰীন লগাইছিলো। এইটো ভিডিও আপুনি 2টা ভিডিও লগাব পাৰে, কোনো কথা নাই। মই এটা লগালো। ভিডিওটি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। মোৰ চেনেল নতুন কৰি চেনেলটো সাবস্ক্ৰাইব কৰি দিব নাপাহৰিব।